বন্ধু অকল এয়া মোৰ প্ৰফাইল ৰিচেলিং তোমাৰ ৰিচেলিং কৰোঁ অনলাইনৰ যোগেদি ঠিক আছে আৰু ইয়াত চাওক এক্সপাৰ্ট অফ আছাম 27 নম্বৰত মোৰ পজিশ্যন আছে ঠিক আছে তো ইয়াতে লেজেণ্ডৰ কাৰণে 10,000 পইণ্টছ লাগে তো আপোনালোকে যদি শিকিব বিচাৰে তো মোক তলত কমেণ্ট কৰি জনাওক কেনেকৈ ৰিচেলিং কৰে অনলাইনৰ যোগেদি মই আপোনালোকক শিকাম ঠিক আছে আৰু ইয়াত ৰেংক হিচাপে আপোনাৰ পাব আৰু এই যে টকা ফাৰ্ষ্ট প্ৰাইজ ছেকেণ্ড থাৰ্ডত পাব 2,000 প্ৰাইজ কেচ প্ৰাইজ ঠিক আছে আৰু ৰেংক ক্ৰেডিট এইবোৰ এনেকৈ পাব তো মোৰ তলত চাব পাৰে 27 নম্বৰ মোৰ দিয়া পজিশ্যন আছে ৰেংক ঠিক আছে ইয়াতে এক্সপাৰ্ট এম বি এ চাৰ্টিফিকেট পাব পাৰিব আপুনি তো মোৰ ডিছক্ৰিপশ্যনত লিংকটো আছে আপুনি তাৰ পৰা ডাউনলোড কৰিব পাৰে এপছটো আৰু হেপী ৰিচেলিং আপোনালোকে ৰিচেলিং কৰিব পাৰিব ঠিক আছে